এতিয়া আপোনালোকক কাৰবাক দেখাবলৈ গৈ আছো। আমাৰ ঘৰলৈ কিয় আহিছে চাওকচোন আহক। হেল্ল' আমাৰ ঘৰলৈ কিয় আহিছে আজি? আজি অকণমান কিবাকিবি বস্তু অলপ দি যাব লাগিব, কাৰণ যত্নটো তেতিয়াহে লাগিব। কি বস্তু দিবলৈ আহিছে বাৰু জানিব পাৰো নেকি? নাই নাই, এতিয়া মই জনাব নোৱাৰিম। হে? এতিয়া জনাব নোৱাৰিম, চাই থাকিলে হ'ল, গম পাই থাকিব কি আনিছোঁ বুলি। কি আনিছোঁ, কি দিলোঁ? কিন্তু আপোনালোকে এতিয়া যিটো আনিলে সেইটো কাৰণে ঘৰত আকৌ হুলস্থুল হ'ব নেকি? অঁ, সেইটো কাৰণেতো আহিছোঁ, অলপ হুলস্থুল হ'বই লাগিব নেকি? আমি আহিছোঁ মানে হুলস্থুলটো হ'বই লাগিব। ঠিক আছে, আৰু এগৰাকী বাইদেউ আহিছে। এগৰাকীক দেখিলেতো আনগৰাকীক কোন হ'ব পাৰে তেওঁৰ লগত আপোনালোকে গম পাইছে। তেওঁক বিচাৰোচোন বোলক, তেওঁ ক'ত আছে? ওৱা, দূৰত বহি কথা পাতি আছে। আমি তেওঁৰ লগতো কথা পাতিম বাৰু অতি সোনকালে। আৰু এজন হৈছে আমাৰ বিশেষ মানুহ। শ্বট এটা লৈ আছে, আমি সেইটো শ্বট চাই আহোঁ বোলক। কি বুলি ক'লো নো তোক মই? কিটো কিবা নহ'লে ধোৱা ধোৱা টাই পায়। কিয় মানে সেইবোৰ দৰকাৰ নাই, তোক মই দিবলৈ গৈছো দিয়াগৈ। কি হৈছে দুপৰীয়া আজিৰ পৰা ৰুমতে বনাই খাব? তই এইবোৰ কি কৈছ মাইনী? কি হৈছে ভালকৈ কচোন। দুবৰীয়া কলিতানী আৰু বৰানীলৈ ফোন কৰি চাউল দালি বনাইছে। তেওঁলোকে বাৰু এইবোৰ বস্তু কিয় দিলে? বুজি নোলোৱা কিয়
ৰোলিং পিছৰ বাৰ আকৌ এনেকে নিলো আজি ব্ৰক আছে নহয় এখানে এনেকে আছে এতিয়া ৱাই গ' ৱাই গ' ৱাই গ' অৰুণা আপুনি সেইটো থৈ আহক মালটো থৈ আহক বাহিৰ ভিতৰত থৈ আহক সেইটো থৈ আহক কি বুজি আহক ইয়ালৈ আহক খুদা মানুহজনী আহক খুদা মানুহজনী আহক আহক এই দিয়া এই দিয়ক পানী দিয়ক চবকে পানী দিয়ক এক্সৰ চব মনে মনে বহি থাকক এনে দিয়া নিচিনা কৰক এতিয়া গুচি যাওক ভিতৰলৈ যাওক আহা দুবাৰী আহা আহা তাতে ৰখা ৰখা মই লাহে লাহে আহিবা মামাই দেখিলে তুমি নাহিবা মামাই দেখিলে দুবৰী আহা বছ দুবৰী লাহে লাহে আহা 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 নীলোৎপল আহা পিছে পিছে হেৰি আহিব আহক বাচন লৈ আহিছে বাচন লৈ আহিছে ভাত দিলক মিনাক্ষী গৈ ভাত দিয়কগে হাঁহিয়ে সাক্ষাৎ কেলাগে মিনাক্ষীয়ে কওক মোক খাবলৈ অকণো ইচ্ছা নাই অৰুণা তাৰ বাবে আমিও জানো সুস্থ হৈ থাকিব নালাগিব তয়ো খা আও দুবৰী অনন্য দুবৰী হা বস ও অ্যাকশন আই গো জনজনকে দাব দিয়া দুবৰী অনন্য সাহ জোৱাটো খোৱা বুলি কৈছে পিছে সেইবিলাক বস্তু দিব লাগে আপোনালোকে ৰৈ থাকিব নালাগে এদিন দিব লাগে বস্তুবিলাক তাৰ বিৰুদ্ধে আমি যুঁজিবৰ কাৰণে খাই বৈ সুস্থ হৈ থাকিব খাবলৈ আৰম্ভ কৰা